হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া ল'ৰা শুই আছে আৰু ল'ৰা শুই থাকোঁতে ভাবিছোঁ ল'ৰাৰ যিখিনি খাদ্য সেইখিনি তৈয়াৰ কৰি লওঁ বুলি ভাবিছোঁ। ভাবিছোঁ আজি আপোনালোককো দেখাওঁ যে আমাৰ ল'ৰাক কোনটো টাইমত কি খুৱাওঁ। ব'লক তেন্তে পাকঘৰলৈ যাওঁ। এয়া এইপিনে ল'ৰাৰ কাৰণে গাজৰ আৰু মুগডাল বইল হ'বলৈ দিছোঁ। তাৰপিছত এয়া আপেল বইল কৰি আছোঁ। আপেলখিনি বইল হ'লে মিক্সিত পিচি তাৰপিছত ল'ৰাক দিম আৰু আপেলটো এতিয়া 11টা বাজিছে। আপেল 11টামান বজাত তাক আপেলৰ জুচ খুৱাওঁ। তাৰপিছত আকৌ 1:30মান বজাত মুগডাল আৰু গাজৰ খুৱাওঁ। কিন্তু মুগডাল আৰু গাজৰখিনি এতিয়াতে মই বইল কৰি ৰাখিম একেলগে, কাৰণ পিছলৈ যদি সি উঠে টাইম নাপাবও পাৰোঁ। সেইটো কাৰণে বইল কৰিহে ৰাখিম, এতিয়া নিপিছোঁ। কিন্তু পিছা সময়ত গৰম পানী দি পিচি খুৱাই দিম তাক, তেতিয়া সি গৰমে গৰমে খাই ভাল পাব। এতিয়া বইল কৰি ৰাখি দিওঁ, কাৰণ গাজৰ আৰু মুগডালটো বইল হওঁতে অকণমান টাইম লাগিব যিহেতু, সেইকাৰণে ভাবিছোঁ এতিয়াই বইল কৰি ৰাখোঁ। দুটা চচত দুপিনে আপেলটো পটককৈ বইল হৈ যায় আৰু মুগডালখিনিও গাজৰ একেলগে আমাৰ ল'ৰাৰ কাৰণে আপেল জুচ হৈ গ'ল। হাঁচি আহিছে। এয়া আপেলখিনি পিছোঁতে মই অকণমান গৰম পানী দি দিছোঁ, তেতিয়া খাই সি সোৱাদ পাব। আমাৰ ল'ৰাই এতিয়া আপেল জুচ খাব দেই। আপেল জুচ খাব ন গোসাঁই? দে ৰ'বা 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 কলিজা চাওক। এখন নাটানে গোসাঁই, ডিঙিত পিঠাখন নাটানে, তোমাৰ গাত পৰিব নহয় কলিজা। তুমি এনেও গুৰ মাৰি থাকা। দে অকণমান পানী খাই লোৱাগে হ। নুনু নুনু আমাৰ নুনু খায়, আমাৰ নুনু খায়। পানী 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 গোসাঁই, চামুচত নধৰে। চামুচত নধৰা গোসাঁই, চামুচত নধৰে। পৰিব পৰিব, তুমি খাবহে লাগে। হাতেৰে নুচুৰে নহয়, হাতেৰে নুচুৰে গোসাঁই। চি হাতেৰে নুচুৰে চি। জানেনে আজিকালি যে ল'ৰাৰ লগত মুড চুইং হৈয়ে থাকে। কেতিয়াবা খং উঠে, কেতিয়াবা হাঁহি উঠে, কেতিয়াবা ভালো লাগে, বেয়াও লাগে, তেনেকৈ মুড চুইং হৈয়ে থাকে। খং তেতিয়া উঠে যেতিয়া ল'ৰাই মোক চুলিত ধৰে নহয়, চুলিত ছিঙি আনে জানেনে, তেতিয়াকৈ তাক পিটন দিব মন যায়। মোক বহুত খং উঠে চুলিত ধৰিলে, কিন্তু সিনো কি বুজি পায় সেইটো ভাবি পেলাই ৰখি যাওঁ। আৰু বেয়া তেতিয়া লাগে যেতিয়া তাক মই বিচনাত থৈ পিনি অকলে কাম কৰিবলৈ সি মোক মাতি থাকে, তেতিয়া আকৌ বেয়া লাগে। কিন্তু বেয়া লাগিলেওতো উপায় নাই, অকলশৰীয়া মানুহ সিমানখিনি কৰিবই লাগিব। তেনেকুৱা আৰু হাঁহি তেতিয়া উঠে এই যে তাক খুৱাই আছোঁ, এই খোৱা সময়ত নহয়, মানে কুকুৰৰ মাত দিব লাগে, মেকুৰী মাত দিব লাগে আৰু গান গাই শুনাব লাগে। মানে তাক ভুলাই ভুলাই খুৱাব লাগে। মানে কিবা এটা গান যদি মানে লিৰিক্সটো যদি নাজানো, তথাপিও ভুলে শুদ্ধই গাই থাকা আৰু কিবা এটা কৰি থাকিব লাগে, তেতিয়া সি খায় আৰু তেনেকুৱা। তো এইবোৰ ভাবি হাঁহি উঠে। আকৌ লগতে মনত পৰে যে আমাৰ মাহঁতেও চাগে আমাক এনেধৰণে ডাঙৰ কৰিছিলে, তেনেকুৱা। তাৰপিছত আকৌ মানে মন তেতিয়া ভাল লাগে যেতিয়া দেউতাক আৰু মই একেলগে থাকোঁ আৰু সি আমাৰ লগত খেলি থাকে, খাই মেলি হাঁহি থাকে, ফূৰ্তি কৰি থাকে, তেতিয়া আমাৰো ভাল লাগে। আজিকালি তেনেধৰণে মুড চুইং হৈয়ে থাকে। আপোনালোকেও চাগে হৈছিল ন তেনেকুৱা, যিসকল এক্সপিৰিয়েঞ্চ আছে আৰু যিসকল নতুনকৈ আহিবলগীয়া, মানে বেবী আহিবলগীয়া আছে, তেওঁলোকেও চাগে পিছলৈ এনেকুৱাই হ'ব, নহয়নে বাৰু? তাক এতিয়া আপেল জুচ দিছোঁ নহয়, তেতিয়া মানে 1:30মান বজাত মুগডাল আৰু গাজৰ বইল কৰি পিনি সেনেকৈ মিক্সিত পিচি অকণমান পানী মিক্স কৰি পনীয়া কৰিবলৈ দিওঁ আৰু। নাই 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 ল'ৰা শুৱা সময়ত তাক মানে মেকুৰী মাত, কুকুৰৰ মাত উলিয়াব লাগিব, মামা ঘৰক কথা ক'ব লাগিব। আকৌ গান নাজানিলেও গানৰ লিৰিক ৰ'বা গোসাঁই, টানি নিদিয়ে গোসাঁই, পৰি যাব পৰি যাব পৰি যাব। গানৰ লিৰিক্সটো লাগিলে নাজানোৱে, তথাপি গুণগুণাব লাগিব, তেতিয়াহে মানে ফুলাই ফুলাই খুৱাব লাগে। এতিয়া ভাবিছোঁ আমাৰ মাহঁতেও চাগে আমাক এনেকুৱাই কৰিছিলে। তো আজিকালিতো হাজবেণ্ডসকলেওতো ৱাইফসকলক হেল্প কৰে, আৰু তাৰ উপৰি আজিকালি এটা বা দুটাই সন্তান হয়, তাতকৈ বেছিতো নহয়। কিন্তু আগৰ মানুহে যে 5-6টা ল'ৰা ছোৱালী ডাঙৰ দীঘল কৰিছিলে, গোটেই ঘৰ চম্ভালি, জইণ্ট ফেমিলি আছিলে।
কিন্তু আমাৰ ক্ষেত্ৰত এতিয়া এনেকুৱা লাগে ছিংগুল মানুহ হয়ও মানে এটা পোৱালি চম্ভালিবলৈ বহুত মুস্কিল যেন লাগে। পিছে হৈ যায় বাৰু সেইখিনি ন গোসাঁই। আমাৰ ল'ৰাটো কেনেকৈ ডাঙৰ হয় আৰু সেইটোহে আৰু ন গোসাঁই। হয়নে? হাঁহি, মই যে কথা কৈ আছোঁ হাঁহি তাৰ ন গোসাঁই। হয়নে? আমাৰ ল'ৰাটো কেতিয়া ডাঙৰ হয় আৰু হয়নে গোসাঁই? হাঁহি আছে, মই যে কথা কৈছোঁ হাঁহি আছে। বাকী আমাৰ ইয়াৰ তেনেকুৱা আমনি নাই বাৰু, আমনি আজিলৈকে মই পোৱা নাই, মিছা কথা কৈ লাভ নাই বাৰু। ৰাতি হ'লেও মানে গাখীৰ খাবলৈও নিবিচাৰে। আজি ৰাতি জবৰদস্তি মই গাখীৰ দিছোঁ, সি নাখায়, টোপনি ইমান টোপনি, আৰু ৰাতিপুৱা 10:30 উঠিছে। তেতিয়ালৈকেতো মোৰ মানে গা ধোৱা মেলা ঘৰৰ কাম চাম কৰি ধূপ চাকি জ্বলোৱা হৈয়ে গৈছে, তেতিয়া উঠিছে সি। বাকী দেউতাকে ৰাতিপুৱা ভাতখিনি বনালে, সেইকাৰণে ইজি হৈ গ'ল। তাৰপিছত এতিয়া আমি দুটাই তাক এয়া খোৱা আগতে অকণমান ৰ'দত লৈ থাকিলোঁ, থাকি পিনি ভিতৰত আহি মিক্সিত পিচি এইখিনি খুৱাই দিছোঁ, কাৰণ তাৰ টোপনি আহিছে। সেইটো কাৰণে আগতীয়াকৈ বোলো জল্দি জল্দি খুৱাই দিওঁ বুলি ভাবি খুৱাইছোঁ। তাৰপিছত কাপোৰ কেইটামান ধুব আছে, এতিয়া সি খাই ল'লে টোপনি যাব নহয়, তেতিয়া সেই কাপোৰখিনি ধুম আৰু। গতিকে তাৰ আমনিটো মই ইমান পোৱা নাই যেনিবা, তথাপি সেই এদিন যে কান্দিছিলোঁ উচুবি উচুবি বহুত সময় তাক বিচনাত থোৱাৰ কাৰণে, সেইদিনাখন ময়ো কান্দিছিলোঁ, মানে খুব বেয়া লাগিলে সেইদিনাখন। বাকী তেনেকুৱা হোৱা নাই বাৰু ন গোসাঁই। বৰ্তমানলৈকে ঠিকে আছে, ভালে আছে মোৰ সময়বোৰ, ইমান আমনি চামনি পোৱা নাই। পিছলৈ নাজানো কি হয়, ডাঙৰ হৈ আহিলে নথকাও হ'ব পাৰে বিচনাত, কিন্তু বৰ্তমানলৈকে থাকে। আৰু ৰাতিপুৱা শুই উঠাৰ পিছত সি যদি শুই উঠেও সোনকালে, তথাপিও 1-1.5 ঘণ্টা সি বিচনাত সেনেকেই শুই থাকিব, মানে অকলে অকলে খেলি সিমান সময়লৈকে থাকে। কিন্তু তাতকৈ যদি বেছি দেৰি হৈ যায় তেতিয়াহ'লে তাৰ খং উঠে, তেতিয়া কান্দে, এনেই নহয়, থাকে বহুত টাইম থাকে অকলে অকলে ৰাতিপুৱা। তোমাক কৈ আছোঁ জানো মই, তুমি যে মোক কথা কৈ আছা, তোমাক কৈ আছোঁ নেকি? তুমি ভাবিছা মই তোমাক কৈ আছোঁ? তুমি হামু যাবা হয়নে? খাই হ'লে তোমাৰ হামু আহিছে হয়নে? তাৰপিছত মই কাপোৰ ধুব যাম, পাপা কাপোৰ কেইটামান ধুব আছে দেই গোসাঁই। চাইছা সেইফালে? তুমি বুজি পাইছা মানে কেমেৰা লগোৱা হৈ আছে বুলি? তুমি বুজি পাইছা? আমাৰ ল'ৰাটো চব জানে, চব জানে। চব জানা তুমি, চব জানা তুমি। খালে ষ্টাইল দেখিছেনে? এয়া ভৰি জোকাৰা ষ্টাইল। আৰু ভৰি জোকাৰা ষ্টাইল কৰোঁতে কৰোঁতে মোৰ হাতৰ পৰা কেতিয়াবা গুৰ মাৰি চামুচ পাত পেলাই দিয়ে। হাত নামাৰে গোসাঁই, হাত নামাৰে, খাইহে, হাত নামাৰে নহয়। পৰিছে খোৱা গোসাঁই, খোৱা, পৰি গৈছে, খোৱা। কি গোসাঁই? অলপ আছে, এইখিনি খোৱা। দিয়া গোসাঁই, সেইফালে চাব নালাগে দিয়া। চাই আছে দেখিছেনে? তো তাক এতিয়া এইখিনি খুৱাই লওঁ। আজিৰ ভিডিঅ'টো ইমানখিনি। যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ৰাতিপুৱা সদায় নতুন এটি ভিডিঅ' সদায় আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।